Hi friends, মই আপোনালোকলৈ এটা ভিডিঅ' আগবঢ়াইছোঁ পানীমূৰ waterfall Dima Hasao ভিডিঅ'টো শেষলৈকে এবাৰ চাব আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব লগতে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব Oi, jan durbo. Ditu Sagia. Nah. Oh, Sagia. Oh, আমি আহি কি কাজিৰঙা পাৰ হৈছো হয়নে বড়া আমি এতিয়া কলিয়াবৰ পাৰ হৈছো সোমাইছো লাইলে কি আছে পাঁচফালে গৈ আছে তই ঘূৰি দেখালে আমি নৌকা লংকা পাইছো ইয়াৰ পাছতে ডিমা হাছাও যাম পানীমূৰ অলপ দেখা দিওঁ চব ল'ৰাবোৰ উঠি গৈ একদম পুৰা আগত আছেগৈ কালি হৈ গ'ল এইবিলাক ধুনীয়া খেতি কৰা আছে এটা জেগা পাব লাগিছে ন আমি ইতিমধ্যে পানীমূৰ পালোহি हाँ करूँगा जरूर हाँ कुछ तो बोल दो ना कुछ तो बोलो So we have came there all the way from Jorhat just to see the Panimur river. So here we are going. Okay let's go
বহুত মজা লাগিছে দেই ৱাটাৰফলটো হৈ গ'ল আমাৰ এখানে অকল গাৰ্ডত ব্যস্ত আছে চবেই গাৰ্ডত ব্যস্ত দেখাই দিছোঁ একবাৰ এডত এয়া আমাৰ কাশ্যপ তাৰপিছত এই প্ৰাচুৰ্যৰ ৰাভা আৰু লোচন আৰু এইজন কেমেৰামেন পূৰ্ণ এই গৌতম চব বিজি আছে মানুহ চব কি চাবা চবৰে একদম এনজয়মেণ্ট চবে এনজয় কৰিছে এইটো দূৰত ঘূৰিব ওলাই আছে মই তোমাৰ নাম কবিতা মনৰ মাজত তুমি মৰম আছে বহুত ও দেহাটো আমার নাচনি নাচি আছে ককাল মরঙ্গা এই ককাল মরঙ্গা ৰেডি আছে দেই ৰেডি আছে oi Sweet lagi ijay Sweet lagi ijay Sweet lagi ijay আমি যাব লৈছো কি আৰু ও বলো